Hello and welcome to Inspiration IAS. My name is Untitled Daily News Analysis. আজি আমি আলোচনা কৰিম 15 ডিসেম্বৰ 2020 চনৰ আসাম ট্ৰিবিউন পেপাৰখন ইনস্পিৰেচন আইএছৰ তৰফৰ পৰা APSC UPSC পৰীক্ষাৰ বাবে ফ্ৰী ষ্টাডি মেটেৰিয়েল প্ৰভাইড কৰি থকা হৈছে ডেইলি MCQ বিশ্লেষণ আদিৰ নিচিনা উন্নত মানৰ ফ্ৰী ষ্টাডি মেটেৰিয়েল পাবলৈ আপোনালোকে আমাৰ ৱেবছাইট www.inspirationis.org ত লগইন কৰিব পাৰে লগতে আমাৰ সোশ্যাল মিডিয়া প্ল্যাটফৰ্ম Facebook Instagram YouTube চেনেল আৰু টেলিগ্ৰামৰ পৰা আপোনালোকে আমাৰ ষ্টাডি মেটেৰিয়েলসমূহ ডাউনলোড কৰিব পাৰে আমাৰ UPSC APSC ফাউন্ডেশন বেটছৰ অনলাইন অফলাইন দুইটা মাধ্যমতে ক্লাছ চলি আছে আপোনালোকে নিজকে এনৰোল কৰিবলৈ আমাৰ ৱেবছাইটত থকা লিংক অথবা আমাৰ ফোন নম্বৰ যোগাযোগ কৰিব পাৰে APSC প্ৰিলিমছ 2021 ৰ বাবে ইনস্পিৰেচন আইএছৰ তৰফৰ পৰা অল আসাম ফ্ৰী মক টেষ্ট সিৰিজ কণ্ডাক্ট কৰি থকা হৈছে আপোনালোকে নিজকে এনৰোল কৰিবলৈ আমাৰ ফোন নম্বৰ যোগাযোগ কৰিব পাৰে অথবা আমাৰ ৱেবছাইটতো লিংক দিয়া আছে সেই লিংকত গৈ আপোনালোকে নিজকে ৰেজিষ্টাৰ কৰিব পাৰে এতিয়া হওক আজি আসাম ট্ৰিবিউনখনৰ ইম্পৰ্টেন্ট টপিক গিটা কি আছে হে এবাৰ চাই লওঁ প্ৰথমতে আছে ইনফেন্ট মৰ্টেলিটি ৰেট ইন আসাম তাৰপিছত আছে আপোনাৰ কল ফৰ ৰামসাৰ সাইট ষ্টেটাছ টু সোন বিল নেক্সট ৰামসাৰ কনভেনশন এণ্ড ৰামসাৰ সাইট নেক্সট মাদ্ৰাছা এণ্ড সংস্কৃত টোল উইল নো লnger exist দেন ৰিজিয়নাল ক্লাইমেট চেণ্টাৰ এট দিল্লী সো আজি আসাম ট্ৰিবিউনখনৰ প্ৰথম ইম্পৰ্টেন্ট টপিকটো হৈছে ইনফেন্ট মৰ্টেলিটি ৰেট ইন আসাম অসমৰ যেটো শিশু মৃত্যুৰ হাৰ হেয়া কিমান হৈছে অসমত হেয়া আমি এবাৰ চাই লওঁ 2019-20 ত কৰা নেশনাল ফ্যামিলি হেলথ সাৰ্ভেৰ মতে কি হৈছে ইনফেন্ট মৰ্টেলিটি ৰেট যেটো অসমৰ হেয়া ডিক্লাইন হৈছে আপোনাৰ 31.9% তলে আৰু 2015-16 চনত কিমান আছিল ইয়াৰ ৰেট 47.6% লগতে আপোনাৰ যেটো আমাৰ সেক্স ৰেশিও আছে মানে যেটো ফিমেল পাৰ 1000 মেলস হয় হেতু অল টাইম হাই মানে বৃদ্ধি হৈছে এতিয়া আমাৰ হেতু কিমান হলে হৈছে অসমত 1013 মানে প্ৰতি 1000 জন পুৰুষৰ ভিতৰত মহিলা কিমান 1013 compared to আপোনাৰ যেটো 993 ইন 15-16 2015-16 কিমান আছিল 993 ফিমেল পাৰ 1000 মেলস আছিল আৰু এতিয়া কিমান হৈছেগে 1013 পাৰ 1000 মেলস it has recorded a 22.5% neonatal mortality rate এতিয়া neonatal mortality rate কি হয় অকমান বিশদ আপোনালোকক আমি বুজাই দিম ভালকে এটো খালি মনত ৰাখি থওক যে যেটো neonatal mortality rate hetu hoise ge 22.5% then 31.9% in infant mortality rate 39.1% under 5 mortality rate in Assam under 5 to mane 5 bosoror bhitoror jetu apnar mortality rate hetu percentage is 39.1% then 31.8% women in the 20 to 24 age group married before 18 years of age আমাৰ যেটো মহিলাৰ যেটো 20 ৰ পৰা 24 বছৰৰ ভিতৰত যেটো এজ গ্ৰুপ হয় যাৰ বিয়া হৈছে আপোনাৰ 18 বছৰৰ আগত before 18 years হা তেওঁলোকৰ যেটো মৰ্টেলিটি ৰেট হেয়া হল 31.8% আৰু 21.8% males in the 25 to 29 years age group married before 21 years of age 21 বছৰৰ আগতে যিখিনি মানুহে যিখিনি পুৰুষে বিয়া পাতিছে আৰু যিখিনিৰ আপোনাৰ এজ গ্ৰুপ হৈছে 25 পৰা 29 বছৰৰ ভিতৰত সেই মানুহখিনিৰ মৰ্টেলিটি ৰেট মৃত্যুৰ হাৰ হৈছে 21.8% এতিয়া আমি চাও হক প্ৰিনেটাল মৰ্টেলিটি ৰেট কি প্ৰিনেটাল মৰ্টেলিটি ৰেট কি হয় যে ডেথ অফ এ ফিটাস ইনসাইড মাদাৰ্স মাকৰ গৰ্ভৰ ভিতৰতে যেটো আপোনাৰ বাচ্চাৰ মৃত্যু হয় মানে ভ্ৰূণৰ যেটো মৃত্যু হয় গৰ্ভাৱস্থাতে হেতুকে কি কয় প্ৰিনেটাল মৰ্টেলিটি ৰেট বা প্ৰিনেটাল মৰ্টেলিটি বুলি কোৱা হয় দেন পেৰিনেটাল মৰ্টেলিটি ৰেট এটা পেৰিনেটাল মৰ্টেলিটি ৰেট কি number of deaths in the first week of life per 1000 total birth etia rate buli koate ami gom palu per 1000 total birth mane proti 1000 ta ji hikur jonmo hoy tar tulonat ami ki koru ei bostu compare koru jetu rate ulao aru perinatal mortality rate buli koat ami gom paisu je number of deaths in the first week mane jonmor prothom সপ্তাহটোতে যদি মানে এক সপ্তাহৰ ভিতৰত যদি মৃত্যু হয় তেতিয়া হলে হেতুক আমি পেৰিনেটাল মৰ্টেলিটি ৰেট কম দেন আপোনাৰ নিওনেটাল মৰ্টেলিটি ৰেট কি নিওনেটাল মৰ্টেলিটি ৰেট এনেকুৱা এটা মৃত্যুৰ হাৰ যেটো আপোনাৰ নাম্বাৰ অফ ইনফেন্ট ডেথস ডিউৰিং 28 কমপ্লিটেড ডেজ বাচ্চাটো জন্ম হোৱাৰ 28 দিনৰ ভিতৰত যদি মৃত্যু হয় হেতুকে আমি কি কওঁ পেৰিনেটাল মৰ্টেলিটি বুলি কওঁ আৰু ৰেটটো অলৰেডি গম পালে পাৰ 1000 যেটো বাৰ্ড হয় ইন এ গিভেন ইয়াৰ ইয়াৰ পিছত আমি আহিম infant mortality rate the infant mortality rate to ki hoy je number of deaths of children under 1 year of age per 1000 live births mane ji bachchar apunar ebosoror bhitorot mane jonmor ebosoror bhitorot jodi mrityu hoy hetuke ami ki kom infant mortality rate boli kom etia hok aji Assam Tribune khonor second important topic to call for Ramsar site status to soon bill
সোণবিল ক'ত আছে সোণবিল আছে আপোনাৰ কৰিমগঞ্জ অসমৰ কৰিমগঞ্জ ডিস্ট্ৰিক্টত আছে আৰু যেটো আপোনাৰ সেকেন্ড লাৰ্জেষ্ট সিজনেল ওয়েটল্যান্ড অফ এছিয়া আৰু অসমৰ লাৰ্জেষ্ট ওয়েটল্যান্ড হয় ইজ দ্য লাৰ্জেষ্ট ওয়েটল্যান্ড অফ আসাম situated in Karimganj district and second largest second wetland in Asia এছিয়াৰ দ্বিতীয় বৃহৎ wetland হয় then আপোনাৰ the BEEL water meets at Kusiara river through the Kakra river and drains into Bangladesh এই যেটো BEEL টো এটোৱে কি কৰে কুছিয়াৰা ৰিভাৰত পৰে গৈ থ্ৰু কাকৰা ৰিভাৰ এই নদীটা কেতিয়াবা হঠাৎ খুলি দিব পাৰে যে আপোনাৰ খুন বিলৰ পানীটো ক'ত গৈ পৰে কুছিয়াৰা নদীত পৰেগে আলটিমেটলি আৰু তাৰ আগতে কাকৰা ৰিভাৰে এই পানীটো কেৰি কৰে কুছিয়াৰা ৰিভাৰলে যেটো আপোনাৰ বাংলাদেশত আলটিমেটলি পৰেগে The inlet and outlet of Sonbil are river Singla which has its origin in Manipur আৰু এই ওয়েটল্যান্ডটো ফিড কৰে কোনে এই সিংলা ৰিভাৰটিও ফিড কৰে যেটো আপোনাৰ সিংলা ৰিভাৰ অৰিজিনেট হৈছে মণিপুৰৰ পৰা The BEEL has wide fish diversity including its specialty the Bhujia fish বুলি এটা খুব ইম্পৰ্টেন্ট এটা আপোনাৰ স্পেশাল এটা ফিশ এটা আছে এই ওয়েটল্যান্ডত এতিয়া সোণবিলটোৰ যেটো কল ফৰ ৰামসাৰ সাইট স্ট্যাটাস বুলি কৈছে তাৰ মানে কি হয় ইয়াতে বায়োডাইভাৰ্সিটি ইমানখিনিয়ে বেছি আছে ৰিচ বায়োডাইভাৰ্সিটি হয় হেতু কাৰণতে কি কৰিছে যে কনসার্নিং যিবিলাক আমাৰ ধৰক এনজিওজ বা আমাৰ যি সজাগ মানে নাগৰিক আছে তেখেতসকলৰ পৰা এটা আপিল কৰা হৈছে কি এখনক এখন ৰামসাৰ সাইট হিচাপে ডিক্লেয়াৰ কৰিব লাগে যেখন আপোনাৰ কি হয় অসমৰ আটাইতকৈ ডাঙৰ বিল হয় এতিয়া ৰামসাৰ সাইট বুলি কোৱাৰ পিছত আমি এটা কথা মনলৈ আহিব যে ৰামসাৰ সাইটনো কি হয় বা ৰামসাৰ কনভেনচন কি হয় অসমত কিমানখন আছে ইণ্ডিয়াত কিমানখন আছে বা গোটেই ৰামসাৰ যি নৰ্থ ইষ্টত কিমানখন আছে সেইখিনি অকনমান আমি জানি লোৱা হওক ৰামসাৰ কনভেনচন এণ্ড ৰামসাৰ সাইট ইট ইজ এ কনভেনচন অন ওয়েটল্যান্ডস of international importance especially as waterfowl habitat is an international treaty for the conservation of sustainable use of wetlands যেটো ওয়েটল্যান্ডত কি হয় সাস্টেইনেবল ইউজ কৰা হয় তাৰ ৰিসোর্সেস বিলাক যেনেকৈ মাছ আছে ধৰক সেই মাছখিনি আমি সাস্টেইনেবলি মানে কি হয় সাস্টেইনেবল মানে আমি কি বুজিম আমাৰ এটা ধৰক এটা ৰিসোর্স আছে কিবা এটা সম্পদ আছে হেতুৰ আমি কি কৰিম তাক এনেকেহে ইউজ কৰিম যাতে আমি ইউজ কৰাৰ উপৰিও আমাৰ ভৱিষ্যত প্ৰজন্মৰ কাৰণে আৰু সেই ৰিসোর্সখিনি এভেইলেবল হৈ থাকে গতিকে হেতুকে সাস্টেইনেবল ইউজ বা ওয়াইজ ইউজ অফ ৰিসোর্সেস বুলিও কোৱা হয় এতিয়া যেটো ওয়েটল্যান্ডৰ সাস্টেইনেবল ইউজ হ'ব তাৰ ফিশেস হওক বা এনি একুয়াটিক আপোনাৰ এনিমেল দেন আপোনাৰ একুয়াটিক প্ল্যান্টস থাকিব যেনেকৈ আমি একুয়াটিক প্ল্যান্ট বহুতখিনিও একটা বিলৰ পৰা কালেক্ট কৰোঁ কমাৰ্চিয়েল পাৰপাজেতো কৰা হয় হাউস হোল্ড যেটো কনজাম্পচনৰ কাৰণেও কৰা হয় সেই বিলটোৰ পৰা যদি সাস্টেইনেবল ইউজতহে আমি ওয়েটল্যান্ডটোৰ পৰা আমি বস্তুখিনি কালেক্ট কৰোঁ লগতে যিবিলাক বিলত আপোনাৰ কি হয় ওয়াটাৰফল হেবিটেট থাকে সেইখিনি কি হয় ইন্টাৰনেশ্যনেল এটা ইম্পৰ্টেন্স দি পেলাই ৰামসাৰ সাইট হিচাপে ডিক্লেয়াৰ কৰা হয় আৰু ৰামসাৰ সাইটত যোৱাৰ আগতে আমি কি হয় ৰামসাৰ সাইট কি কাৰণত নামটো ওলালে যে এটো এটা ৰামসাৰ বুলি জায়গা এটা ইৰাণত আছে আৰু ইয়াতে কি হৈছিল যে কনভেনচন অন ওয়েটল্যান্ডৰ এটা কনভেনচন হৈছিল ডাঙৰকে তাৰ পাছত সেই জায়গাটোৰ নামেৰে এই কনভেনচনটোৰ নামটো দিলে যে ৰামসাৰ কনভেনচন এটা ৰামসাৰ কনভেনচন কেতিয়া হৈছিল এটো হৈছিল 2 ফেব্ৰুৱাৰী 1971ত আৰু সেই কনভেনচনটো মেইনলি কি আছিল যে সেই ওয়েটল্যান্ড বিলাকক আমাৰ যিবিলাকৰ ইম্পৰ্টেন্স আছে মানে যিখিনি সাস্টেইনেবল ইউজ আৰু ওয়াটাৰফল হেবিটেট দিব পাৰে তেনেকুৱা কিছুমান ওয়েটল্যান্ডক তেওঁলোকে কি কৰে ৰিকগনাইজ কৰে কৰি পেলাই একটা ৰামসাৰ সাইট হিচাপে ডিক্লেয়াৰ কৰে এটা চাওক আমাৰ ৰামসাৰ সাইট কিমানখন আছে টোটাল সো 2331 ৰামসাৰ সাইটস কভাৰিং ওভাৰ 2.1 মিলিয়ন স্কয়াৰ কিলোমিটাৰ পৃথিৱীৰ কিমান 2.1 মিলিয়ন স্কয়াৰ কিলোমিটাৰ পৰ্যন্ত আৱৰি পেলাই কি আছে 2331 খন ৰামসাৰ সাইট আছে পৃথিৱীৰ আটাইতকৈ বেছি আপোনাৰ ৰামসাৰ সাইট ক'ত আছে ইউনাইটেড কিংডমত আৰু তাত 175 খন ৰামসাৰ সাইট আছে দেন মেক্সিকোত আছে নেক্সট টু আপোনাৰ ইউনাইটেড কিংডম এয়া হল 145 খন আছে দ্য কান্ট্ৰি উইথ দ্য গ্ৰেটেষ্ট এৰিয়া অফ লিস্টেড ওয়েটল্যান্ডস ইজ বলিভিয়াত কি হয় যে এটো আমি পালো কিমানখন ৰামসাৰ সাইট মানে আটাইতকৈ বেছি ৰামসাৰ সাইট থকা জায়গা ইউনাইটেড কিংডম আৰু বলিভিয়া কি হল যাৰ এৰিয়া ডাঙৰ যেটো সাইটৰ মানে ধৰক এৰিয়া ডাঙৰ হেতু কি আছে বলিভিয়াত আছে উইথ around
1,48,000 স্কুৱেৰ কিলোমিটাৰ এতিয়া চাওঁ হওক আমি ইণ্ডিয়াতনো কিমানখন ৰামসাৰ সাইট আছে there are 41 ৰামসাৰ সাইটছ ইন ইণ্ডিয়া এই 41 ৰ ভিতৰত 3খন আমাৰ ক'ত আছে নৰ্থ ইষ্টত আছে আৰু এখন আছে আপোনাৰ আমাৰ অসমত এটো কোৱেশ্চন প্ৰায়ে আহে অসমত কেইখন ৰামসাৰ সাইট আছে বা অসমত থকা ৰামসাৰ সাইটখনৰ নাম কওক হেয়া দীপৰ বিল আমাৰ গুৱাহাটীৰ গাতে লাগি আছে আপোনাৰ দীপৰ বিল ওয়াইল্ড লাইফ সেঞ্চুৰী বা দীপৰ বিল বাৰ্ড সেঞ্চুৰী এটা দীপৰ বিলক বাৰ্ড সেঞ্চুৰী বুলি জানি দীপৰ বিল ৰামসাৰ সাইট হয় দীপৰ বিল ওয়াইল্ড লাইফ সেঞ্চুৰীও হয় গতিকে অসমত থকা একমাত্ৰ যিখন ৰামসাৰ সাইট হেয়া হল দীপৰ বিল দেন আপোনাৰ মণিপুৰত আছে লোকটাক লেক আৰু ৰুদ্ৰসাগৰ ত্ৰিপুৰাত আছে এটা উত্তৰ প্ৰদেশত আটাইতকৈ বেছি যেনেকে আপোনাৰ ইউনাইটেড কিংডমত পৃথিৱীৰ ভিতৰতে আটাইতকৈ বেছি ৰামসাৰ সাইট আছে তেনেকে আমাৰ ইণ্ডিয়াৰ উত্তৰ প্ৰদেশত আছে আটাইতকৈ বেছি ৰামসাৰ সাইট হেয়া 8খন আছে সো ৰামসাৰ কনভেনচন ৰামসাৰ সাইটৰ ওপৰত ইমানখিনি ইম্পৰ্টেন্ট কথা আমি জানিলো এতিয়া নেক্সট ইম্পৰ্টেন্ট টপিক MADRASSA and SANSKRIT tools will no longer exist অসমৰ বিত্ত তথা শিক্ষা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া হদদি কৰিছে মাদ্ৰাসা আৰু সংস্কৃত টুল বন্ধ কৰি এতিয়া কি কৰা হ'ব মাদ্ৰাসাক নৰ্মেল যেটো আপোনাৰ আমাৰ শিক্ষা ব্যৱস্থাৰ লগত জড়িত কৰা হ'ব লগতে যে সংস্কৃত টুল আছিল হে আপোনাৰ সেন্টাৰ অফ এনশিয়েন্ট ষ্টাডিজ হিচাপে গঢ়ি তোলা হ'ব দ্য মাদ্ৰাসা সিস্টেম অফ এডুকেশ্যন ইন দ্য ষ্টেট ৱাজ ইন্ট্ৰডিউসড ইন 1934 এটা খুব ভাল পইণ্ট আমি এটা পালো 1934 ত মাদ্ৰাসা সিস্টেমটো ইন্ট্ৰডিউস কৰা হৈছিল অসমত which will be abolished from the next academic session next academic session আহি আছে আপোনাৰ 21 ত মানে 2021 চনত তাৰ পাছত কি কৰা হ'ব এই গোটেই সিস্টেমটো এবলিশ কৰি পেলাই নৰ্মেল যেটো শিক্ষা ব্যৱস্থা তাৰ লগত জড়িত কৰা হ'ব তাত কোনো ধৰণৰ আপোনাৰ যেটো আমাৰ সেৱা হয় এই সেৱাত যেটো হাই স্কুল শিক্ষান্ত পৰীক্ষা পাতে আমাৰ তাত মাদ্ৰাসা যেনেকৈ বেলেগকে পাতিছিল আগতে এতিয়াৰ পৰা আৰু এই বেলেগকে পাতা পদ্ধতিটো উঠাই দিয়া হ'ল আৰু মাদ্ৰাসা সিস্টেমক এবলিশ কৰি পেলাই নৰ্মেল শিক্ষা ব্যৱস্থাৰ লগত জড়িত দিয়া হ'ল লগতে আমাৰ যি সংস্কৃত টুল আছিলে সংস্কৃত টুল will be converted into center of ancient studies আৰু যে সংস্কৃত টুল বিলাক আছে তাক কি কৰি তোলা হ'ব center of ancient studies কৰি তোলা হ'ব সংস্কৃত টুল will be brought under কুমাৰ এই সংস্কৃত যিখিনি টুল যেটো আপোনাৰ ডাইভাৰ্ট কৰি পেলাই center of ancient studies কৰা হ'ল হেখিনি কি কৰা হ'ল এতিয়া কুমাৰ ভাস্কৰ বৰ্মা সংস্কৃত and ancient studies ইউনিভাৰ্সিটিৰ আন্ডাৰত এই টুলখিনি বা এই সেন্টাৰখিনি আনা হ'ব টোটাল 97 টা ইনষ্টিটিউশনস গঢ়ি তোলা হ'ব which will offer degree and diploma courses on Indian history and ancient culture the Indian history and ancient culture ওপৰত স্পেসিফিক্যালি স্টাডি কৰিব পৰা যাব এই 97 ইনষ্টিটিউশনৰ জৰিয়তে then this will be the first institutions in the country to offer courses on Indian civilization and ancient culture এটো এটা খুব গৌৰৱৰ বিষয় ভাল খবৰ আমাৰ কাৰণে যে গোটেই দেশখনৰ ভিতৰতে আমাৰ কি হয় অসমত এই যে এনশিয়েন্ট ষ্টাডিৰ যেটো আপোনাৰ সেন্টাৰ হ'বলৈ গৈ আছে হেতু অসমত প্ৰথম হ'বলৈ গৈ আছে যেতে আপোনাৰ কি কৰিব ইন্ডিয়ান যেটো সিভিলাইজেশন আমাৰ যেটো ভাৰতৰ যেটো সভ্যতা লগতে আমাৰ যি কালচাৰ আছিল সেই গোটেখিনি এই সেন্টাৰখিনি আন্ডাৰত আমাৰ ষ্টাডি কৰিব পৰা সম্ভৱ হ'ব এতিয়া আহিছো আজিৰ নেক্সট ইম্পৰ্টেন্ট টপিক ৰিজিয়নাল ক্লাইমেট সেন্টাৰ এট দিল্লী ৰিসেন্টলি কি কৰিছে ইণ্ডিয়া মেট্ৰলজিক্যাল ডিপাৰ্টমেন্ট শৰ্টলি IMD ডাইৰেক্টৰ জেনেৰেল মৃত্যুঞ্জয় মহাপাত্ৰ তেখেতে জনাইছে যে India is planning to establish a regional climate center for the Himalayan mountain region which will not only provide weather related services within the country but also to its neighbors এটা regional climate center যেটো আপোনাৰ যি আমাৰ Himalayan mountain region আছে লগতে তাৰ যিখিনি আপোনাৰ আমাৰ adjoining areas আছে আমাৰ neighboring যিখিনি countries আছে সেই গোটেইখিনিৰ কাৰণে কি কৰিব পৰা সম্ভৱ হ'ব এটা weather related service দিব পৰা যাব এই regional climate centerটোৰ জৰিয়তে যেটো আপোনাৰ দিল্লীত স্থাপন কৰিবলৈ যোজা চলাই থকা হৈছে the RCC is likely to come up in Delhi the RCC will provide weather related services specially for the farmers and tribes residing here আমাৰ যি পাহাৰীয়া অঞ্চলখিনি হিমালয়ান ৰিজিয়নৰ তাত যিখিনি আপোনাৰ ফাৰ্মাৰ আছে ধৰক যি আপোনাৰ তাত খেতিবাতি কৰি চলি আছে বা যিখিনি আমাৰ ট্ৰাইবেল মানুহখিনি আছে তাতে তেওঁলোকৰ কাৰণে খুব ভাল হ'ব যে weather related যিখিনি ইনফৰমেশন আছে এই সেন্টাৰটোৰ জৰিয়তে তেওঁলোকলে প্ৰভাইড কৰা হ'ব এই ৰিপৰ্টত হিমাংশৰ বিষয়ে কোৱা গৈছে যে হিমাংশ কি এতিয়া হিমাংশ ইণ্ডিয়াজ ৰিমোট এণ্ড দ্য হাই এল্টিটিউড ৰিচাৰ্চ চেণ্টাৰ হিমাংশ কি হয় ইণ্ডিয়াৰ ৰিমোট আৰু হাই এল্টিটিউড মানে হাই এল্টিটিউড থকা আমাৰ ৰিচাৰ্চ চেণ্টাৰ যিয়ে কি কৰে যে আমাৰ যেটো ক্লাইমেট চেঞ্জ মানে যেটো আইস যেটো মেল্ট হ'ব যিখিনি আমাৰ গ্লেচিয়াৰখিনি যিখিনি মেল্টিং হ'ব তাৰ পাছত যেটো ক্লাইমেটৰ যেটো চেঞ্জ আহিব সেই কথাখিনিৰ ওপৰত হিমাংশে ষ্টাডি কৰি আছে এই যেটো আমাৰ ৰিমোট এণ্ড হাই এল্টিটিউড ৰিচাৰ্চ চেণ্টাৰ আছে আৰু এটো এষ্টাব্লিশ কৰা হৈছিল আপোনাৰ 9 অক্টোবৰ 2016 চনত স্পিটি হিমাচলৰ যেটো স্পিটি ভেলি আছে তাতে
মিনিষ্ট্ৰি অফ আৰ্ট সায়েন্সেছৰ দ্বাৰা। সো আজি আসাম ট্ৰিবিউনখনৰ পৰীক্ষা সম্বন্ধীয় আমাৰ ইম্পৰ্টেণ্ট টপিক ইমানখিনি আছিলে। এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ বাবে আমাৰ ইউটিউব চেনেল লগতে আমাৰ ফেচবুক পেজ আপোনালোকে লাইক আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।